हेलो बंधुसकल स्वागतम जानाइछो मोर अन्य एटा भिडिओ लै तो एइटो भिडिओ देखुवाम जे किदरे आपनलोके आपनलोकर घरते इनकम सार्टिफिकेट कोन बनाय लबो पारिबो तो इयार बाबे आपनलोके अनलाइन ते अप्लाई करिबो पारिबो अनलाइन अप्लाई करार बाबे आपनलोके निजर मोबाइल बा डेस्कटपर हाय लबो पारे आपनलोके मोबाइलर जदि क्रोम ब्राउजर आसे तनालो क्रोम ब्राउजर टु ओपन करि लबो ओपन करार पिसत आपनलोके क्रोम ब्राउजर सर्च बार सर्च करिबो अनलाइन এই ডিস্ট্রিক্ট আমস্টন ডট ইন বলে এনেকুৱাকৈ সার্চ কৰি দিব সার্চ কৰাৰ পিছত আপোনালোকে এনেকুৱা ৱেবছাইট এখনলৈ আহি যাব আৰু পিছত প্ৰথমতে আপোনালোকে ডাউনলোডেবল ই ফৰ্মত ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকে এনেকুৱা এখন পেজলৈ আহি যাব আৰু পিছত ইয়াত চাব পাৰে চিৰিয়েল নম্বৰ দিয়া আছে চাৰ্ভিচ নেমগিলা দিয়া আছে ডাউনলোড লিংক দিয়া আছে ছাপৰ্টিং ডকুমেণ্টছ কি কি ডকুমেণ্টছৰ প্ৰয়োজন হ'ব সেই ডকুমেণ্টছখিনি ইয়াত দিয়া আছে আর টাইম লাইন মানে কিমান দিন লাগিব এটা মানে যেতে আপনি সাবমিট করিব তেতিয়া হেতু রিজাল্ট বা আপনার ঘরত আহিব আনতে কিমান দিন লাগিব ডকুমেন্টসটো হেতু ডেজ কিমান ডেজ লাগিব হেতু লিখে আছে তো ইয়ার পিছত আপনার জাস্ট স্ক্রোল করে থাকিব স্ক্রোল করার পিছত আপনার তলত চাব যে সাত নম্বরত ইনকাম সার্টিফিকেট তো ইনকাম সার্টিফিকেটত আপনার কি কি ডকুমেন্টসের প্রয়োজন হব ইয়াত লিখা আছে স্ক্যান কপি অফ অ্যাপ্লিকেশন ফর্ম যেটু বর্তমান ডাউনলোড করিম হেটুকে অ্যাপ্লিকেশন ফর্ম বলি কয় তো ইয়ার পিছত লাগিব অ্যাড্রেস প্রুফ অ্যাড্রেস প্রুফ আপনাদের নিজের আধার কার্ড ভোটার আইডি ব্যাঙ্ক পাসবুক এই বাগার বাগার দিব পারে আইডেন্টিটি প্রুফ হিসেবে আপনাদের ভোটার আইডি প্যান কার্ড দিব পারে স্যালারি স্লিপ ইফ এমপ্লয়েড যদি এমপ্লয়ি হয় তেনহলে স্যালারি স্লিপ দিব পারে লেন্ড রিভিনিউ রিসিপ্ট অন ভেরিফিকেশন বাই এলএম ইন কেস অফ ফার্মার যদি ফার্মার হয় তেনহলে আপনাদের লেন্ড রিভিনিউ রিসিপ্ট দিব লাগিব মানে খাজনা রসিদ দিব লাগিব এনি আদার ডকুমেন্টস যদি আপনাদের কোনো অন্য ধরনের ডকুমেন্টস আপলোড করবে বিচারে তেনহলে আপনাদের ভোটার লিস্ট গাবুড়া সার্টিফিকেট লেন্ড রিভিনিউ পেমেন্টস রিসিপ্ট এগুলো দিব পারে পেমেন্ট রিসিপ্ট মানে খাজনা রসিদ আর কি দিব পারে তো প্রথমতে আপনালোকে ফর্মখন ডাউনলোড করে লব ডাউনলোড করার কারণে আপনালোকে চাইছে যে ইয়াত ডাউনলোড বলে লিখা আছে এই ডাউনলোড বলে লিঙ্কটো ক্লিক করিব ক্লিক করার পিছত আপনালোকে এই ফর্ম ইয়াত চাইছে ফর্মখন আই গৈছে ইয়াত লিখা আছে অ্যাপ্লিকেশন ফর্ম অ্যাপ্লিকেশন ফর ইনকাম সার্টিফিকেট আয়ের প্রমাণপত্র বাবে আবেদন মার্ক ফিল আর ম্যান্ডেটরি মানে যুক্ত স্টার মার্ক আছে সেইবর বাধ্যতামূলক ফিল আপ করব লাগবই প্রথমতে আপনাদের আপনার নামটো লিখি দিব লিখার পিছত আপনার মোবাইল নম্বরটা সঠিকভাবে লিখি দিব আপনার জেন্ডারটা লিখি দিব রিলেশনশিপ সান অফ ডটার অফ ওয়াইফ হাজবেন্ড মানে রিলেশনজনের রিলেটিভজনের নাম লিখি কিনে রিলেটিভজনের কি হয় আপনি আপনার কি হয় আর কি সেইটো লিখি দিব সোর্স অফ ইনকাম কোরপরা আপনার ইনকামটো হয়ে আছে মানে আপনার ইনকাম করে আছে সেই ইনকামের সোর্সটা ইয়াত লিখি দিব অকুপেশন কি আপনার বৃত্তি কি সেই বৃত্তিটা ইয়াত লিখি দিব লিখার পিছত টোটেল ইনকাম আপনার টোটেল এনুয়ালি ইনকাম কিমান হয় ইয়াত লিখি দিব লিখার পিছত আপনার পার্মানেন্ট এড্রেস স্থায়ী ঠিকনাত আপনার এড্রেস লাইন ওয়ান এড্রেস লাইন ওয়ানত আপনার ভিলেজের নাম আপনার সার্কেলখনের নাম এইবর সঠিকভাবে বহাই দিব এড্রেস লাইন টু যদি আপনাদের ওয়ান বা টু দুয়েটো ভরব পারে আপনাদের বিচারিলে ওয়ান টু ভরিলে হব আর টু টু ভরিলে হব বাধ্যতামূলক নহয় স্টার মার্ক দিয়া নাই যেহেতু ইয়ার পিছত আপনাদের স্টেটটো আপনাদের রাজ্যটো সিলেক্ট করে লব রাজ্য সিলেক্ট করার পিছত জেলাটো সিলেক্ট করে লব সাব ডিভিশনটো আপনাদের লিখি দিব সার্কেল অফিসটো ইয়াত লিখি দিব মৌজাটো আপনাদের কোনটো মৌজা হয় এই মৌজাটো ইয়াত লিখি দিব ভিলেজ টাউন আপনাদের গাঁও চহৰৰ নাম যদি গাঁও হয় গাঁও চহৰলি চহৰৰ নামটো লিখি দিব পুলিচ ষ্টেচন আপোনালোকৰ কোনটো হয় পুলিচ ষ্টেচনৰ নামটো ইয়াত লিখি দিব পোষ্ট অফিচৰ ডাকঘৰৰ নামটো ইয়াত লিখি দিব পিনক'ড ইয়াত এণ্টাৰ কৰি দিব দিয়াৰ পিছত আপোনালোকে চাইছে যে ইয়াত এড্ৰেছ প্ৰুফ ঠিকনা প্ৰমাণপত্ৰ আইডেণ্টিটি প্ৰুফ পৰিচয় পত্ৰ লেণ্ড চাৰ্টিফিকেট ভূমি সম্পৰ্কীয় প্ৰমাণপত্ৰ এই তিনিটা বাধ্যতামূলক ইয়াৰ পিছত চেলাৰী শ্লিপ দৰমহাৰ পত্ৰ যদি আপোনালোকে বিচাৰিছে দিব পাৰে নহ'লে নিদিলেও হ'ব অপশ্যনেল হয় এনে আদাৰ ডকুমেণ্টছ যদি থাকে দি দিব এইবোৰ ডকুমেণ্টছ আপোনালোকে কম্পিউটাৰ দোকানত বা কোনো এখন দোকানত যাই কিনে আপোনালোকে স্কেন কৰি প্ৰিণ্ট আউট কৰা পিডিএফ বনাই ল'ব পিডিএফ আকাৰত বনাই কিনে আপোনালোকে আপোনালোকৰ মোবাইল ফোনত ৰাখি থ'ব
রাখার পিছত ইয়াত চাইছে যে সিগনেচার অফ দ্য এপ্লিকেন্ট, ইয়াত এপ্লিকেন্টজনৰ যিজনে আবেদন কৰি আছে তেওঁৰ স্বাক্ষৰ ইয়াত লাগিব। তো এইখন আপোনালোকে ফৰ্মটো কম্পিউটাৰৰ দোকানৰ পৰা প্ৰিণ্ট আউট কৰাই আপোনালোকে ফিল আপ কৰি আৰু স্কেন কপি কৰি কিনে পি ডি এফ বনাই ল'ব। গোটেইখিনি ডকুমেণ্টছ পি ডি এফ কৰাৰ পিছত আপোনালোকে আহি যাব আপোনালোকৰ যিটো মেইন পেজ, সেই মেইন পেজলৈ আহি যাব। অহাৰ পিছত ইয়াত আপোনালোকে অনলাইন চাৰ্ভিচেছ বুলি এখন বটন পাব ওপৰত, ওপৰত লেফ্ট চাইড ৰাইট চাইড লেফ্ট চাইডৰ কৰ্ণাৰত। তো ইয়াত ক্লিক কৰিব, ক্লিক কৰাৰ পিছত আপোনালোকে চাইছে ই ফৰ্ম, ই ফৰ্মত ক্লিক কৰিব। ই ফৰ্মত ক্লিক কৰাৰ পিছত আপোনালোকে চাইছে যে ইয়াত লগ ইন আই ডি লিখিব লাগে। তো লগ ইন হোৱাৰ কাৰণে আপোনালোকক প্ৰথমতে ই ডিষ্ট্ৰিক্টত একাউণ্ট খুলিব লাগিব। একাউণ্ট খোলাৰ ভিডিঅ' মই আগতীয়াকৈ দি ৰাখিছোঁ, যদি আপোনালোকে বিচাৰিছে ৰেজিষ্ট্ৰেশ্যন কৰিব তো আপোনালোকে ৰেজিষ্ট্ৰেশ্যন মোৰ ডিস্ক্ৰিপশ্যনৰ লিংকত যায় ৰেজিষ্ট্ৰেশ্যন কৰি ল'ব পাৰে। ইয়াৰ পিছত আপোনালোকে ইয়াত আপোনালোকৰ যিটো ইমেইল আই ডি দিছিলে ৰেজিষ্ট্ৰেশ্যন সময়ত, এই ইমেইল আই ডিটো এণ্টাৰ কৰি দিব। এণ্টাৰ কৰাৰ পিছত আপোনালোকৰ স্ক্ৰীণ নেম কোনটো দিছিলে আপোনালোকে, সেই স্ক্ৰীণ নেমটো ইয়াত এণ্টাৰ কৰি দিব। ইয়াৰ পিছত লগ ইন বাটনত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনালোকে অন্য এটা পেজলৈ ৰিডাইৰেক্ট হৈ যাব। হোৱাৰ পিছত আপোনালোকে চাইছে যে ইয়াত ৱেলকাম টু ই ফৰ্ম পৰ্টেল, ই ফৰ্ম পৰ্টেলত ৰিডাইৰেক্ট হৈ গৈছে। ইয়াৰ পিছত ইয়াত কোৱা আছে গভৰ্ণমেণ্ট ই ফৰ্ম পৰ্টেল ইজ এ ছিংগল এণ্ট্ৰি পইণ্ট ফৰ ইট ইজ চিটিজেনছ ফ' টু কনভাৰ্চিয়েণ্টলি ফাইন মেনেজ এণ্ড ছাবমিট ফৰ্ম টু অল ডিপাৰ্টমেণ্ট অফ গভৰ্ণমেণ্টছ চাৰ্চ ইন ফৰ্ম বাই টাইটল। আপোনালোকে ইয়াত মেনুৱেলিও চাৰ্চ কৰিব পাৰে, নহ'লে আপোনালোকে ইয়াত লিখি কিনেও চাৰ্চ কৰিব পাৰে। তো মই ইয়াত লিখিছোঁ ইনকম, ইনকম। তো ইয়াত আহি গৈছে, ইয়াত চিলেক্ট কৰিব। চিলেক্ট কৰাৰ পিছত আপোনালোকে ৰাইট চাইড দেখা পাইছে গ' বটন, এই গ' বটনটোত ক্লিক কৰিব। গ' বটনত ক্লিক কৰাৰ লগলগ আপোনালোকে চাইছে তলত এখন লিংক আহি গৈছে, ৰাইট চাইডত চাইছে যে এপ্লাই অনলাইন বুলি লিখা আছে, এই এপ্লাই অনলাইনত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনালোকে চাইছে যে ছাবমিট অনলাইন এখন লিংক দিয়া আছে, এই লিংকটোত ক্লিক কৰিব। ক্লিক কৰাৰ পাছত আপোনালোকে যিটো ৰেজিষ্ট্ৰেশ্যন ফৰ্ম হয় সেই ৰেজিষ্ট্ৰেশ্যন ফৰ্মটোত ৰিডাইৰেক্ট হৈ যাব। হোৱাৰ পিছত আপোনালোকে ইয়াত আপোনালোকৰ যিটো ভাষা পচন্দৰ হয় সেই ভাষাটো চিলেক্ট কৰি ল'ব। অসমীয়া হ'লে অসমীয়া চিলেক্ট কৰিব পাৰে, ইংলিছ হ'লে ইংলিছ চিলেক্ট কৰিব পাৰে। তো মই অসমীয়াতে চিলেক্ট কৰি ল'লোঁ। অসমীয়া চিলেক্ট কৰাৰ পিছত আপোনালোকে ইয়াত আপোনালোকৰ নামটো প্ৰথমতে টাইটেলটো এণ্টাৰ কৰি ল'ব। টাইটেলটো কি হয় আপোনালোকৰ, টাইটেলটো এণ্টাৰ কৰাৰ পিছত আপোনালোকৰ নামটো ইয়াত এণ্টাৰ কৰি দিব। এণ্টাৰ কৰাৰ পিছত আপোনালোকৰ মোবাইল নাম্বাৰ, যিটো ফৰ্মত আপোনালোকে অফলাইনতে প্ৰিণ্ট আউট কৰাৰ সময়ত যিটো ফৰ্মত ফৰ্মটো ফিল আপ কৰিছিলে সেই ফৰ্মটোৰ এজেটিভ ইয়াত ফিল আপ কৰি দিব। আপোনালোকৰ আধাৰ নম্বৰটো ইয়াত এণ্টাৰ কৰি দিব, মেণ্ডেটৰী নহয় যদি থাকে দি দিব। পান কাৰ্ড নম্বৰটো ইয়াত এণ্টাৰ কৰি দিব, ইমেইল আইডিটো আপোনালোকৰ এণ্টাৰ কৰি দিব। ৰিলেশ্যনশ্বিপ, ৰিলেশ্যনশ্বিপটো ইয়াত প্ৰথমতে চিলেক্ট কৰি ল'ব। আৰু তাৰপিছত আপোনালোকৰ ৰিলেশ্যন কাৰ লগত আছে আৰু কি, সেই ৰিলেশ্যনৰ ৰিলেটিভজনৰ নাম লিখি দিব। নাম লিখাৰ পিছত আপোনাৰ ইনকাম চ'ৰ্চটো ইয়াৰ পৰা চিলেক্ট কৰি ল'ব, কেনেকুৱা কোন ধৰণৰ ক'ৰ পৰা আপোনালোকৰ ইনকাম হৈ আছে। তাৰপিছত আপোনালোকৰ নিজৰ অকুপেশ্যনটো লিখি দিব, টোটেল এনুৱেল ইনকামটো। আপোনালোকক প্ৰথমতে কৈছিলোঁ অফলাইন ফৰ্মটোত যেতিয়া ফিল আপ কৰিছিলে এনুৱেলি যি ইনকাম হৈছিল আপোনাৰ বছৰি, সেই ইনকামটো ইয়াত লিখি দিব। লিখাৰ পিছত আপোনালোকে এড্ৰেছ লাইনটো ইয়াত ফিল আপ কৰি দিব। দিয়াৰ পিছত এড্ৰেছ লাইন টু ফিল আপ কৰিব পাৰে, নকৰিলে হ'ব। ইয়াৰ পিছত আপোনালোকে ষ্টেটটো আপোনালোকৰ অট'মেটিক চিলেক্ট হৈ আছে চাইছে। ইয়াৰ পিছত ড্ৰপডাউন মেনুৰ পৰা আপোনালোকৰ জিলাটো চিলেক্ট কৰি ল'ব। চিলেক্ট কৰাৰ পিছত আপোনালোকৰ ছাব ডিভিশ্যনটো ড্ৰপডাউন মেনুৰ পৰা চিলেক্ট কৰি ল'ব। ইয়াৰ পিছত আপোনালোকৰ যেতিয়া চিলেক্ট কৰি যাই থাকিব অট'মেটিক আপোনালোকৰ ডিটেক্ট হৈ থাকিব কোনটো আপোনালোকৰ চাৰ্কেল হয়, কোনটো ৰাজহ মৌজা হয়। তো সেনেকুৱাকৈ চিলেক্ট ষ্টেপ বাই ষ্টেপ চিলেক্ট কৰি যাই থাকিব। তাৰপিছত আপোনালোকৰ মৌজাটো চিলেক্ট কৰি ল'ব। মৌজাটো চিলেক্ট কৰাৰ পিছত আপোনালোকৰ যিটো গাঁও হয় বা চহৰ হয় সেইটো চিলেক্ট কৰি ল'ব। চিলেক্ট কৰাৰ পিছত আপোনালোকৰ পোষ্ট, পুলিচ ষ্টেচন, পুলিচ ষ্টেচনৰ পিছত আপোনালোকৰ পোষ্ট অফিচ মেনুৰ পৰা চিলেক্ট কৰি ল'ব, পিনক'ডটো এণ্টাৰ কৰি দিব। দিয়াৰ পিছত আপোনালোকৰ এড্ৰেছ প্ৰুফ, এড্ৰেছ প্ৰুফটো ইয়াৰ পৰা আপোনালোকৰ যিটো পি ডি এফ বনাই ৰাখিছিলে সেই পি ডি এফ ফাইলটো ইয়াত এড্ৰেছ প্ৰুফ হিচাপত
আপলোড কৰি দিব। এড্ৰেছ প্ৰুফ হিচাপত আপোনালোকক কৈছিলোঁ মই, বেংকৰ পাছবুক, ভোটাৰ আই ডি বা ৰেচিডেঞ্চিয়েল কিবা কিবি আপলোড কৰিব পাৰে। তো ইয়াৰ পিছত আপোনালোকে আইডেণ্টিটি প্ৰুফ, দুই নম্বৰত আইডেণ্টিটি প্ৰুফ হিচাপে আপোনালোকৰ আধাৰ কাৰ্ড বা পান কাৰ্ড দিব পাৰে, ভোটাৰ আই ডি দিব পাৰে। তাৰপিছত আপোনালোকৰ লেণ্ড ৰিভিনিউ ৰিচিপ্ট, ৰাজহ মাচুল আদায়ৰ ৰচিদ মানে খাজনাৰ ৰচিদখন ইয়াত আপলোড কৰি দিব। আপলোড কৰাৰ পিছত আপোনালোকৰ চেলাৰী শ্লিপ যদি আছে দি দিব, এনে এটা ডকুমেণ্ট যদি আপুনি বিচাৰিছে দিব, দি দিয়াটো ভাল, তেনেহ'লে দি দিব, নিদিয়াটো নিদিলেও হ'ব, মেণ্ডেটৰী নহয়। ইয়াৰ পিছত আপলোড স্কেন কপি অফ দ্য এপ্লিকেশ্যন ফৰ্ম, আপোনালোকক যিটো ফৰ্ম মই কৈছিলোঁ যে ফিল আপ কৰিব লাগিব অফলাইনত, সেই ফৰ্মটো PDF বনাই কিনে ইয়াত আপলোড কৰি দিব। ইয়াৰ পিছত আপোনালোকৰ নো অফ পেজ টু বি প্ৰিণ্টেড, কিমানটা আপোনালোকৰ ইনকাম চাৰ্টিফিকেট কিমান কপি লাগে আৰু কি, সেই কেই কপি, ধৰক এক কপি লাগে এক কপি লিখি দিব, দুই কপি লাগিলে দুই কপি লাগিব দি দিব। ইয়াৰ পিছত পেজ স্কেন, কিমানটা পেজ আপুনি স্কেন কৰিছিলে সেই স্কেন কপিটো ইয়াত এণ্টাৰ কৰি দিব। এণ্টাৰ কৰাৰ পিছত আপোনালোকৰ চাইছে যে কেপচা লেফ্ট চাইডত লিখা আছে, এই কেপচাটো আপোনালোকৰ ৰাইট চাইডৰ ছেকশ্যনটোত এণ্টাৰ কৰি দিব। এণ্টাৰ কৰাৰ পিছত আপোনালোকে প্ৰিভিউটো চাব পাৰে, প্ৰিভিউত ক্লিক কৰি আপোনালোকক আপোনালোকৰ ফৰ্মটো চাব পাৰে। চোৱাৰ পিছত আপোনালোকে যদি শুদ্ধ থাকে তেনেহ'লে ছাবমিটত ক্লিক কৰি দিব। ছাবমিটত ক্লিক কৰাৰ পিছত আপোনালোকে 30 টকা এটা পে' কৰিব লাগিব। পে' আপোনালোকে পে'টিএম, গুগল পে' বা নেট বেংকিঙৰ দ্বাৰা, ডেবিট কাৰ্ড আদিৰ দ্বাৰা ছাকচেছফুল কৰিব পাৰে। তাৰপিছত আপোনালোকে শ্লিপ এখন পাই যাব, সেই শ্লিপখন আপোনালোক শ্লিপখনত আপোনালোকে আপোনালোকক ৰেফাৰেঞ্চ আই ডি এখন দিয়া হ'ব, সেই ৰেফাৰেঞ্চ আই ডিটো দি আপোনালোকে ট্ৰেক কৰিব পাৰে যে কিমান দূৰ আপোনালোকৰ কামটো চলি আছে। তো ট্ৰেকিঙৰ কাৰণে আপোনালোকে প্ৰথমতে আপোনালোকৰ হোমপেজলৈ আহি যাব। হোমপেজলৈ অহাৰ পিছত আপোনালোকে চাইছে যে ইয়াত গেট ষ্টেটাছ ইয়াত ক্লিক কৰিব। ইয়াত ক্লিক কৰাৰ পিছত আপোনালোকে চেক ই ফৰ্ম ষ্টেটাছত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনালোকক নতুন এটা পেজলৈ লৈ যাব। তাৰপিছত ইয়াত চাইছে যে এপ্লিকেশ্যন নাম্বাৰ, এপ্লিকেশ্যন নাম্বাৰটো এজেটিভ মোৰ ওপৰত ডেমো এখন দিয়া আছে, এই এজেটিভ লিখি দিব। যেনেকুৱাকৈ ৰেফাৰেঞ্চ আই ডিটো আপোনালোকৰ শ্লিপটোত লিখা আছে, ৰিচিপ্টটোত, সেনেকুৱাকৈ এজেটিভ লিখি দিব। লিখি দিয়াৰ পিছত আপোনালোকে চাৰ্চত ক্লিক কৰিব। চাৰ্চত ক্লিক কৰিলে আপোনালোকে চাইছে যে ইয়াত আহি গৈছে। তো অহাৰ পিছত ইয়াত আপোনালোকে কোনদিনা আপোনালোকে ক্ৰিয়েট কৰিছিলে দিয়া আছে, তো ৰিমাৰ্ক দি আছে, চাৰ্টিফিকেট ডাউনলোড ষ্টেটাছটো চাব পাৰে, এপ্ৰুভ এইটো মোৰ অন্য এটা আৰু কি অন্য এটা চাৰ্টিফিকেট, তো এইটো এপ্ৰুভ হৈছে। তো এপ্ৰুভ হ'লে আপোনালোকে এইটো ডাউনলোড কৰিব পাৰে, ডাউনলোড লিংক দিয়া আছে ইয়াত, ইয়াত ক্লিক কৰি ডাউনলোড কৰিব পাৰে। থেংক ইউ গাইছ।